নমস্কাৰ এমৰত অসমৰ দুখীয়াসকলে দিবলৈ লৈছো ডাঙৰ খবৰ যিসকল মানুহে এতিয়ালৈকে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ অধীনত গছপুলি ৰোপণ কৰাৰ কাৰণে অনলাইন এপ্লিকেশ্যন কৰা নাই সেইসকল মানুহৰ কাৰণে আহি গ'ল ভাল খবৰ কিয়নো চৰকাৰে আজি আকৌ আৰম্ভ কৰিলে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ গছপুলি ৰোপণ কৰাৰ কাৰণে অনলাইন এপ্লিকেশ্যন তো যিসকল মানুহে এতিয়ালৈকে অনলাইন এপ্লিকেশ্যন কৰা নাই সেইসকল মানুহে 13 ছেপ্টেম্বৰৰ ভিতৰত কৰিব লাগিব অনলাইন এপ্লিকেশ্যন তো কেনেকৈ কৰিব শিকিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা লৈ চাওক আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি মোৰ লগত থাকক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰক তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানিলোঁ তো ইয়াৰ কাৰণে মই অফিচিয়েল ৱেবছাইট অপেন কৰি ৰাখিছোঁ আপোনালোকে যদি অপেন কৰিব নোৱাৰে তেন্তে ভিডিঅ'ৰ মাজত কৈ দিম কেনেকৈ অপেন কৰিব অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো অপেন কৰাৰ লগে লগে ইয়াতে কিন্তু লিখা চাব পাৰিছে অনলাইন ৰেজিষ্ট্ৰেশ্যন উইল বি এভেইলেবল অন 12 and 13 ছেপ্টেম্বৰ 2023 তো 12 পৰা 13 ছেপ্টেম্বৰৰ ভিতৰত কিন্তু অনলাইন এপ্লিকেশ্যন কৰিব লাগিব অনলাইন এপ্লিকেশ্যন কৰাৰ কাৰণে অফিচিয়েল ৱেবছাইট অপেন কৰি ৰাইট চাইডে থ্ৰী লাইনত ক্লিক কৰি দিওঁ ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে লেফ্ট চাইডৰ পৰা আপোনালোকে একেবাৰে তলত লিখা চাব পাৰিব ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্ট্ৰেশ্যন যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকৰ ৰাইট চাইডে এনেকুৱা কেইটামান অপশ্যন আহিব ইয়াৰ মাজৰ পৰা প্ৰথমে আপোনালোকে ছেল্ফ হেল্প গ্ৰুপ তাৰপিছত আশা তাৰপিছত এডুকেশ্যনেল ইনষ্টিটিউট ভিলেজ ডিফেন্স পাৰ্টি অংগনবাদী টি গাৰ্ডেন আদাৰ তাৰপিছত আদাৰ ইণ্ডিভিজুৱেল তো যিকোনো এটা অপশ্যনত আপোনালোকে ক্লিক কৰিব আপোনালোকে যিটো কেটেগৰীত পৰে সেই কেটেগৰীৰ অপশ্যনত আপোনালোকে ক্লিক কৰি দিব তো মই ইয়াৰ পৰা যিকোনো এটা অপশ্যনত ক্লিক কৰি আপোনালোকক দেখুৱাই আছোঁ তো ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱাকৈ এখন ফৰ্ম খোল খাই আহিব তো ফৰ্মটো খোল খাই অহাৰ পিছত মই আত্মসহায়ক গোটৰ দেখুৱাই আছোঁ তো আত্মসহায়ক গোটৰ প্ৰথমে নাম লিখিব লাগিব তাৰপিছত আত্মসহায়ক গোটৰ আই ডি দিব লাগিব তাৰপিছত সদস্যৰ নাম দিব লাগিব তাৰপিছত মোবাইল নম্বৰ দিব লাগিব তাৰপিছত পিতৃ মাতৃ পত্নীৰ নাম দিব লাগিব তাৰপিছত বয়স তাৰপিছত লিংগ অপশ্যনত ক্লিক কৰি মেল নে ফিমেল ইয়াতে ছিলেক্ট কৰিব দিয়াৰ পিছত আপোনালোকৰ তলত লিখা চাব পাৰিব ঠিকনা ইয়াতে প্ৰথমে ডিষ্ট্ৰিক্ট অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি দিব ছিলেক্ট কৰাৰ পিছত ব্লক ছিলেক্ট কৰিব তাৰপিছত গাঁৱৰ নাম দিব তাৰপিছত আপোনালোকৰ ঠিকনা ঘৰত ফুল এড্ৰেছ দিব তাৰপিছত ডাকঘৰ তাৰপিছত থানা তাৰপিছত পোষ্টেল পিনক'ড দিব দিয়াৰ পিছত অকণমান তলত লিখা চাব পাৰিব হিতাধিকাৰী অনুদানৰ বিকল্প আৰু বেংক একাউণ্টৰ বিৱৰণ তাৰ তলত লিখা চাব পাৰিব প্লিজ ছিলেক্ট এন অপশ্যন তো এইটো অপশ্যনত আপোনালোকে ক্লিক কৰি দিব এইটো অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত ইয়েছ ন' দুটা অপশ্যন আহিব ইয়াৰ মাজৰ পৰা ইয়েছ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে আধাৰ নম্বৰ দিব আধাৰ নম্বৰৰ সৈতে লিংক থকা মোবাইল নম্বৰটো ইয়াতে বহাই দিব তো মোবাইল নম্বৰটো বহাই দিয়াৰ পিছত আধাৰ কাৰ্ডৰ লগত লিংক থকা বেংক একাউণ্ট নম্বৰটো বহাব তাৰপিছত বেংক একাউণ্টৰ IFSC কোড দিব আৰু অকণমান তলত লিখা চাব পাৰিব বেংক পাছবুকৰ প্ৰথম পৃষ্ঠা তো তাৰ তলত চুজ ফাইল যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি আপোনালোকৰ বেংক পাছবুকৰ প্ৰথম পেজটো ফটো মোবাইলৰ পৰা আপলোড কৰি দিব আপলোড কৰাৰ পিছত আই হিয়াৰ বাই গিভ মাই যে লিখা আছে ইয়াতে আপোনালোকে টিকমাৰ্ক দি দিব তো ইয়াতে টিকমাৰ্ক দি স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে এনেকুৱা ইণ্টাৰফেচ চাব পাৰিব ইয়াতে আপোনালোকে প্ৰথমে জেনেৰেট OTP যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকে ওপৰত যিটো মোবাইল নম্বৰ দিছে সেই মোবাইল নম্বৰত এটা OTP আহিব OTPটো অহাৰ পিছত OTPৰ ঘৰত OTPটো বহাই দিবৰ তলত ৰাইট চাইডে কেইটামান কেপচাৰ চাব পাৰিব কেপচাৰকেইটা কেপচাৰ ঘৰত বহাই ছাবমিট অপশ্যনত ক্লিক কৰি দিলেই ফাইনেলি আপোনালোকৰ এপ্লিকেশ্যনটো হৈ যাব তো মই আগতীয়াকৈ এপ্লিকেশ্যন কৰি ৰাখিছোঁ আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি এপ্লিকেশ্যনৰ কামখিনি সম্পূৰ্ণ কৰি ল'ব তো এতিয়া আপোনালোকক জনাইছোঁ অফিচিয়েল ৱেবছাইটটো ক'ত পাব তো অফিচিয়েল ৱেবছাইটৰ লিংকটো মই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দি থ'ম সেইটো লিংকত ক্লিক কৰি আপোনালোকে অফিচিয়েল ৱেবছাইটত ভিজিট কৰিব তো